Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিঅ' লৈ আহিছো। আপোনালোকে সাগে টাইটেলটো পঢ়ি গমে পাই গৈছে এটো কি ৰেচিপি ভিডিঅ' হয় আৰু ইয়াৰে নামটো মই এনেকুৱা কিয় থৈছো ভিডিঅ'টো লাষ্টত গম পাব। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে কোনেও কিন্তু সাবস্ক্ৰাইব নকৰাকে নাযাব আৰু এই ভিডিঅ'টো যদি ভাল লাগে তে লাইক এটাটো কৰি দিব আৰু নিজৰ ফ্ৰেণ্ডছ আৰু ফ্যামিলিৰ লগতো শেয়াৰ কৰিব। আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে। মোৰ ইনষ্টা লিংকটো সকলো ভিডিঅ'ৰে ডেসক্ৰিপচনত দিয়া থাকে। সো বলক তে ভিডিঅ'টো ষ্টাৰ্ট কৰো। ফাৰ্ষ্টতে মই এটা কেৰাহী গৰম হ'ব দিছো আৰু ইয়াতে মই বইল আলু এটা লৈছো। আলুখিনি মই এনেদৰে সৰু সৰুকে কাটি লৈছো আৰু কেৰাহীটো যেতিয়া গৰম হ'ব মই কেৰাহীটোত অলপমান তেল দি দিম। তেলখিনি যেতিয়া গৰম হ'ব মই ইয়াতে কাটি থোৱা আলুখিনি দি দিম আৰু অকণমান ভাজি লম। বেছি ভাজিব নালাগে কাৰণ আলুখিনি আগৰ পৰাই বইল হৈ আছে। ইয়াতে নিজৰ সোৱাদ অনুসৰি নিমখ দিম আৰু অকণমান হালধি দিম। And our hearts burn with the heat of 1,000 suns. Yeah. ঘৰতে সামোসা বনাইছে যিহেতু আপোনালোকে গুটেখিনি নিজৰ মতে দি দিব পাৰে। মই ইয়াতে অকল আলু দিছো, আপোনালোকে বেলেগ সবজিও ইউজ কৰিব পাৰে। আৰু মই ইয়াতে অকণমান মছলা দিম, মিট মছলাটো দিছো। আপোনালোকে মছলা নেদিয়াকেও বনাব পাৰে আৰু লগতে ৰেড চিলি পাউডাৰো দিম। Life the fate is given, so find a way to get lost. So find a way to get lost. Just find a way to get lost. Yeah, we'll find a way to get lost. So find a way to গুটেখিনি অকণমানকে ভাজি লম, বেছিকে ভাজিব নালাগে আৰু মই এইখিনি ৰাফলি মেশ কৰি লম। Tweets will find a way to get lost. Yeah, and when I pull up to the scene, I wonder what the hell is the cost. আলুখিনি ভজা হৈ গ'ল, মই গেছটো অফ কৰি এইখিনি কাঢ়ি থৈ অকণমান ঠাণ্ডা হ'বলৈ দিম। আৰু সামোসা বনাবৰ কাৰণে মই এটা ময়দা লৈছো আৰু অকণমান পানী দি এইখিনি ডো বনাই লম। Wish all the hashtags, likes and tweets will find a way to get lost. ডো বনোৱা হৈ গ'ল, মই এইখিনি বেলি লম। বেলি লোৱাটো আপোনালোকক নেদেখাও কাৰণ আপোনালোকেতো জানেই শেপ দিয়াত মই এক্সপাৰ্ট হয়। তো বেলা হোৱাৰ পিছত মই ৰুটিখনৰ মাজেদি এনেকে কাটি লম আৰু ৰুটিখনৰ কোণাৰখিনিত মই অকণমান পানী লগাই লম যাতে বা লাগি ধৰে। আৰু তাৰ পিছত আপোনালোকক মই যেনেকৈ ভিডিঅ'ত দেখাইছো হেনেকৈ শেপ আৰু ষ্টাফিংখিনি দি দিম।
এনেদৰে মই বাকি কেইটাও বনাই লম তো মিনি সামোসা বনোৱা হৈ গল এতিয়া আমি এটা কেৰাহীত তেল অকনমান গৰম হ'বলৈ দিম তেলখিনি যেতিয়া গৰম হ'ব মই এটা এটাকে সামোসা ইয়াতে দি ফালে ভাজি লম গেছৰ ফ্লেমটো লো ৰাখিব Yeah, and we cry out loud cause we just want attention. And we feel alive from a fake medium. Yeah, I won't accept this life that fate is given. So find a way to get lost. So find a way to get lost. Just find a way to get lost. Yeah, we'll find a way to get lost. So find a way to. তো এইখিনি ভজা হৈ গল মই এনেদৰে বাকি কেইটাও ভাজি লম So guys, আমাৰ ৰেচিপি হৈ গল ইয়াৰে মই নাম থোপ্ৰা বেয়া এই কাৰণে ৰাখিছো কাৰণ আপোনালোকে দেখাই পাইছে সামোসাৰ ফেসটো দেখিবৰ কাৰণে একদমে ভাল লাগা নাই কিন্তু খাই কিন্তু আপোনালোকে বহুত ভাল পাব তো ৰেচিপিটো যদি ট্ৰাই কৰি চাই মোক কমেন্ট বক্সত জনাবলৈ নাপাহৰিব যে এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগে আৰু ভিডিওটোৰ ষ্টাৰ্টিঙত মই আপোনালোকক কি কৰিব দিছিলো আপোনালোকৰ সাগে মনত আছে তো প্লিজ কৰি দিব এলাহ নকৰিব আজিলে ইমানে থ্যাংক ইউ এভৰিৱান